नमस्कार समस्त ओडा ले बहुत बहुत स्वागत आज हेर्छु जुन एक, एक उसी आजी नियूज को कबर करीबा। बतमान समयरे दुई हजार एकैस आज दिन समस्त शिक्षा न्युजको आमे कभर वर्तमान समय जुक्त दुई छु কৰোনা ভিত্তি বা কৰোনা টীকা দেৱ চৰকাৰ লক্ষ্য কৰি যা কি কেন্দ্ৰমন্ত্ৰী হৰ্ষবৰ্ধন কোনো টিকা সম্পৰ্কে আপোনালোকৰ স্বাস্থ্য মন্ত্ৰী নৱ দাস চিঠি লেখি উল্লেখ কৰি আপোনালোকৰ ছাত্ৰ ছাত্ৰী মানৰ ৰেজিষ্ট্ৰেচন কৰিব কোৱা যায় যে আপোনাৰ ওড়িশাৰ পাহি অঞ্চল ৰ নেট সুবিধা নাই সেই অঞ্চলৰ বিনা ৰেজিষ্ট্ৰেচন লৈ ছাত্ৰ ছাত্ৰী আৰু আপোনাৰ যুক্ত দুই ছাত্ৰ ছাত্ৰী তা সৈতে আপোনাৰ সৰ্বাৰ જાઉ બોલી વર્તમાન સમયે સૌ બસ આસુ છે એપણાર જે સ્વાસ્થ્ય મંત્રી નવદાસ એ સમરે કેન્દ્રમંત્રી ચીઠી લેખી કાંઈક આપણકર ભારતરેપુટનિક ભીર વેક્સિન આપ આસી સારી છે 30000 ડોઝસ વેક્સિન આસી છે જે ઓડાર આપણ દુ છીએ પરિવાર અગ્રાધિકાર ટી દીગલે પરવર્તીપાર જુક્ત દુઃખ છ ଛାତ୍ରଛାତ୍ରୀ ଏବଂ ସେମାନଙ୍କ ପରିବାରକୁ ଅଗ୍ରାଧିକାରରେ ଟିକା ଦିଆଯିବା ପାଇଁ ନବ ଦାସ ଆପଣଙ୍କର କେନ୍ଦ୍ର ସ୍ୱାସ୍ଥ୍ୟ ମନ୍ତ୍ରୀ ହର୍ଷବର୍ଦ୍ଧନଙ୍କୁ ଚିଠି ଲେଖିଛନ୍ତି ଏବଂ ଏହାପରେ ଯୁକ୍ତ ଦୁଇ ପରୀକ୍ଷାକୁ ନେଇକି ସବୁଠୁ ବଡ଼ ପ୍ରଶ୍ନ ଯେପରି ଯୁକ୍ତ ଦୁଇ ପରୀକ୍ଷା ହେବ ନା ବାତିଲ ହେବ ଏହାକୁ ନେଇ ଛାତ୍ରଛାତ୍ରୀ ଅଭିଭାବକ ସବୁ କ୍ଷେତ୍ରରେ ସବୁଠୁ ବଡ଼ ପ୍ରଶ୍ନ ସୃଷ୍ଟି ହୋଇଛି ବର୍ତ୍ତମାନ ସମୟରେ ଓଡ଼ିଶାର ଯୁକ୍ତ ଦୁଇ ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କର ଭାଗ୍ୟ ଏବଂ ସେମାନଙ୍କର ଅଟକିଥିବା ପରୀକ୍ଷା ବିଷୟରେ ଆପଣଙ୍କର ଗଣଶିକ୍ଷା ମନ୍ତ୍ରୀ ସମୀର ରଞ୍ଜନ ଦାସ ସୂଚନା যে চিবি এছ দ্বৰীক্ষাদেৰে নিষ্পত্তি আচলতে নিষ্পতি নিয কাই আপোনাৰ আপোনাৰ চি এইচ এছ দ্বৰীক্ষা উপ ৰাজ্য শিক্ষা বিভাগ মানে আপোনাৰ অপেক্ষা ৰ্যৰে সুপ্ৰিমকোৰ্টৰে বিচাৰ চলিছে আপোনাৰ জুন তিনি তাৰিখে আপোনালোকৰ কেন্দ্ৰ চৰকাৰ তৰফৰ আপোনাৰ চিবি এছ দ্বাদশ পৰীক্ষা উপস্পি নেবেৰ কেন্দ্ৰ আমক আমি মত বিচাৰ কৰি আপোনালোকৰ যুক্ত দাস জানে তথাপি আপোনালোকৰ চি এম নবীন পট্টনা বৃতি অনুসাৰে ছাত্ৰ মানৰ ভৱিষ্যতক আখি আগৰে ৰখি আমি জুন প্ৰথম সপ্তাহে এই সিদ্ধান্তৰ পহঁচিব বুলি আশা ৰখি আপোনাৰ দ্বাদশ শ্ৰেণী পৰীক্ষা বাতিল কৰিব নিৰ্দিষ্ট সময়সীমা মাজত ফল প্ৰকাশ কৰিব অবজেক্ট প্ৰশ্ন প্ৰস্তুতি কৰিবকু কেন্দ্ৰ আপোনালোকৰ চি বি এছ ভাৰতীয় চাৰ্টিফিকেট পৰীক্ষা পৰিদৰ্শক নিৰ্দেশ লোডা যায় আপোনাৰ বোৰ্ড এপ্ৰিল চৌদৰে আপোনালোকৰ কনভেনচনা আপোনাৰ মামলাৰে বৃদ্ধি ঘটুবাৰ দশম শ্ৰেণী পৰীক্ষা বাতিল আৰু দ্বাদশ শ্ৰেণী পৰীক্ষা স্থগিত ঘোষণা কৰা দেখ বৰ্তমান সময়ৰ আপোনালোকৰ যদি পৰীক্ষা কৰাজেক্টিভ টাইপৰ কৰা নহ'লে সবু বিষয় পৰীক্ষা কৰা যাকি আপোনাৰ আচন্ত জুন তিনি তাৰিখে বাস্তৱ নিউজ আচিব দেন আমি পৰৱৰ্তী শিক্ষা নিউজক যোৱা দেখোন দ্বাদশ বোৰ্ড পৰীক্ষা নিষ্পত্তি দুই দিন ৰপ্ৰিম কোৰ্টৰে আপোনালোকৰ জুন দুই মানে ତିନି ତାରିଖରେ ଆପଣଙ୍କର ସୂଚନା ମିଳିବ ଯେ ପରୀକ୍ଷା ହେବ କି ନାହିଁ ଏବଂ ଯଦି ପରୀକ୍ଷା କରାଯିବ କିପରି କରାଯିବ ଏ ସମ୍ବନ୍ଧରେ ସମସ୍ତ ସୂଚନା ମିଳିବ ଅଲରେଡ଼ି ଯାହା ମୁଁ ଡିସକସନ୍ କରିସାରିଛି ଦେହେ ଆମେ ପରବର୍ତ୍ତୀ ଶିକ୍ଷା ନ୍ୟୁଜ୍କୁ ଯିବା ଦେଖନ୍ତୁ ମଧ୍ୟାହ୍ନ ଭୋଜନରେ ଆପଣଙ୍କର ରନ୍ଧା ବା ଆପଣଙ୍କର ଫଟିଫ୍ରାଏଡ଼୍ ଚାଉଳ ଦେଖନ୍ତୁ ବର୍ତ୍ତମାନ ସମୟରେ କେନ୍ଦ୍ର ଏବଂ ରାଜ୍ୟ ସରକାର ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କର ପୁଷ୍ଟିକର ବା ପୁଷ୍ଟି ଉପରେ ସବୁଠୁ ଫୋକସ୍ କରିଛନ୍ତି ଏବଂ ଛାତ୍ରଛାତ୍ରୀମାନଙ୍କୁ ଆପଣଙ୍କର ପୁଷ୍ଟିକର ଚାଉଳ ବା ଫଟି ଫ୍ରାଏ ଚାଉଳରେ ରୋଷେଇ କରାଯିବ ଏବଂ ভোজন দিয়া যাব ইয়াৰ সৈতে আপোনালোকৰ স্কুলে পুষ্টি বগিচা যে আপোনাৰ স্কুলে পৰীক্ষা বগিচা কৰা নজৰ দিয়া যাব বগিচাৰে আপোনাৰ ড্ৰিফ্ট জলসেচন ব্যৱস্থা কৰ বিপৰ্যায় মুকাবিলা কৰিব ৰসশা প্ৰস্তুত কৰা যাব দেখোন স্কুলে যি আপোনাৰ ৰোষশা ৰোষা ব্ল্ৰে যি ফল বগিচা বা আপোনৰ পনীপৰ বগিচা কৰা যাব পিলা মানৰ পুষ্টিটো মানে সবষ্টিকৰ খাদ্য দে যা যে সমস্ত স্কুল রয়েছে আপনার পাখাপাখি সমস্ত স্কুলের এলপিজি সব আপনার এলপিজি বা গ্যাস কনেকশন করা ছাত্রছাত্রী মানুষ ফল পনপর এসে আপনার ফর্টিফাইড চাউল ভোজন দিয়ে যার ব্যবস্থা করা যাব সবুঠ বড় সূচনা রয়েছে দেন আমি পরবর্তী শিক্ষা নিউজকে যাওয়া দেখো আজ অনলাইন পাঠ পড়া দেখুন সরকার যে আপনার সমস্ত কলেজ দেপরি ডিগ্রি কলেজ এবং বিশ্ববিদ্যালয়ের জুন্ন একতারিখ আপনার অনলাইন শিক্ষা আর বর্তমান সময় যদি আমি দেখা প্ৰায় সমস্ত বিশ্বিদ্যালয় জুন পইলাৰ পুনি থাকে চলিত শিক্ষাবৰ্ষ নিমন্তে অনলাইন পাঠ পঢ়া আৰম্ভ কৰা কিছু বিশ্বিদ্যালয়ে বৰ্তমান সময়ত ব্ৰহ্মপুৰ বিশ্ববিদ্যালয়ত অনলাইন পাঠ্যক্ৰম আৰম্ভ হৈ যায় ইয়াৰ সৈতে আপোনালোকৰ আস্তে আস্তে আপোনাৰ জুন এক তাৰিখ যিহেতু ৰাজ্য উচ্চ শিক্ষা বিভাগ শ্বাচত মিশ্ৰ সমস্ত নিউজ দেখু আপোনাৰ অনলাইন ক্লাছ হ'ব কথা কেতিয়ে জাগাৰ আপোনাৰ অনলাইন ক্লাছ ষ্টাৰ্ট হৈ গ'ল যদি ফিৰিব আপোনালোকৰ ষ্টাৰ্ট হৈ গত দুই তিনিদিন স্বাভাবিকভাবে সমস্ত অনলাইন ক্লাস আর যাব যা বর্তমান সময়ের সবু বড় সূচনা রয়েছে দোন আমি পরবর্তী শিক্ষা নিউজ কু যা দেখুন যুক্ত তিন প্রথম সেমিষ্টার ফল প্রকাশ পাইছে বর্তমান সময়ের বর্তমানে ব্রহ্মপুর বিশ্ববিদ্যালয়ের পরিচালিত ব্রহ্মপুর বিশ্ববিদ্যালয় বা ব্রহ্মপুর ইউনিভার্সিটি অন্ডরের যুক্ত তিন কলেজ রয়েছে তার প্রথম সেমিষ্টার ফল প্রকাশ পাইছ এবং কলার আপনার সর্বমুঠ ষোলো হাজার জন ছাত্র ছাত্রী পরীক্ষা পঞ্জিকরণ করে পনেরো হাজার নবন জন ছাত্র ଛାତ୍ରଛାତ୍ରୀ ପରୀକ୍ଷା ଦେଇଥିଲେ ଏବଂ ସେମାନଙ୍କ ମଧ୍ୟରୁ ତେର ହଜାର ଶହେ ସତା ସତାନବେ ଜଣ ଉତ୍ତୀର୍ଣ୍ଣ ହୋଇଛନ୍ତି ପାସ୍ ହାର ଆପଣଙ୍କର ବୟାଅଶୀ ଦଶମ କି ତେସ୍ତରି ରହିଛି ଠିକ୍ ସେହିପରି ବାଣିଜ୍ୟରେ ମଧ୍ୟ ଆପଣଙ୍କର କେତେ ନା ଏକ ହଜାର ଦୁଇଶହ ଏକ ହଜାର ଶହେ ବାଇଶ ଜଣ ପରୀକ୍ଷାର୍ଥୀ ନାମ ପଞ୍ଜୀକରଣ କରିଥିଲେ ତା ମଧ୍ୟରୁ ହଜାର ଛୟାଅଶୀ ଜଣ ପରୀକ୍ଷାର୍ଥୀ ପରୀକ୍ଷା ଦେଇଥିଲେ ଏବଂ ଛଅଶହ ଉଣେଇଶ ଜଣ ପାସ୍ ହୋଇଛନ୍ତି ଏବଂ ପାସ୍ ହାର ଆପଣଙ୍କର ରହିଛି ସତାବନ ପ୍ରତିଶତ ଏହା ସହିତ ଆପଣଙ୍କର ବିଜ୍ଞାନରେ ମଧ୍ୟ ଆପଣଙ୍କର ମୋଟ ଆପଣଙ୍କର ପାଞ୍ଚ ହଜାର ଆଠଶହ ନବେ

চূড়ান্তপত্তি আচল তাৰপৰা ওড়িশাৰ শিক্ষামন্ত্ৰী সমীৰ ৰঞ্জন দাস যুক্ত দুই পৰীক্ষা নিষ্পতি নিজে আপোনালোকৰ কেন্দ্ৰ চৰকাৰ প্লান এ ৰখিছে আপোনাৰ আচলতে জুন ৰ জুন ৰ অগষ্ট মধ্য সমস্তৰীক্ষা শেষ কৰিব নহ'লে প্লান বিৰে ৰখিছে অবজেক্ট টাইপৰ পৰীক্ষা কৰিব কেতিয়ক মুখ্য বিষয়ক পৰীক্ষা কৰিব নহ'লে যদি পৰীক্ষা বাতিল কৰা নৱম দশম আৰু একাশ শ্ৰেণীৰ ৰেজল্ট বা তাৰ মাৰ্ক অনুসাৰে মূল্যায়ন কৰা এই তিনি প্লান ৰ चान्तान्त निष्पत्ति आसनै जुन तिन तिखण्ड ए सम्बन्ध निष्पत्ति आस्यो जुन तिन तारिख पर निष्पत्ति आस्यापर राज्य सरकार तद्अनुसार आपत्ति नै पवर्ती शिक्षा न्युजको जुन निष्पत्ति अपेक्षा छात्र छ सबुठु बड प्रश्नवाची जुक्त दुई परीक्षाको नै छ अपेक्षा गरिरहे देन अब पवर्ती शिक्षा न्युजको जुन आप्चा विभाग र अजम नीति ताला बन्दले खोल स्कुल देख बर्तमान समयमा राज्य सरकार समस्त कलेज ए विश्वविद्यालय खोलिएको কলেজ চালে অধিকারী আপনার উপস্থিত রয়েছে এমি অনেক প্রশ্ন মনে সৃষ্টি হয়েছিল ক্লারিফাই করে না এবং তালাবন সময় ছাত্র মানে যে শিক্ষক অনেক সে কলেজে কিপর পঞ্চবে তা সম্বন্ধে নি যেটা কি আপনার শিক্ষার অজব নীতি কলেজ খোলিদে কিন্তু গাইডলাইন না কমিটি খোলাজব কমিটি পাঠ পড় সে সময় সঠিক গাইডলাইন জারি হয়ে না দেবর্তী শিক্ষা নিউজ আসলে আমি দেখা নিশ্চিন্ত ভাবে যদি ভিডিওটি ভালো লাগিছে লাইক কর সমস্ত সহ সেয়ার কর পাবো নেক্সট ভিডিও শেষ दानाबाद जय जगन्नाथ जय ओडिशा